এইটো কেনেকুৱা লাগিছে চোন, আজি জিকিব লাগিব, আজি মই হাৰিলো। সকলকে স্বাগতম জানাইছো আজিৰ ভিডিঅ'টিলৈ। আজি আপোনালোকৰ অনুগ্ৰহ মৰ্মে আমি আকৌ লৈ আহিছো ফুড চেলেঞ্জ, মানে মেগী চেলেঞ্জ। আপোনালোকৰ বহুতে কমেণ্টৰ জৰিয়তে জনাইছিল যে ফুড চেলেঞ্জ আকৌ চাব বিচাৰে, আৰু সেইবাবে আপোনালোকৰ কথা ৰাখি আমি আকৌ লৈ আহিছো ফুড চেলেঞ্জ। আৰু আজিৰ এই ফুড চেলেঞ্জটোত নিয়ম হৈছে কোনো হাত ব্যৱহাৰ নকৰাকৈ, স্পুনৰ ব্যৱহাৰ নকৰাকৈ এইখিনি মেগী যোনে আগতে খাই শেষ কৰিব পাৰিব তেওঁৱে হ'ব উইনাৰ। মানে হাত আৰু চামুচ ব্যৱহাৰ কৰিব নোৱাৰে ন? তো চামুচটো ইনেও হাতেৰে ব্যৱহাৰ কৰিবা, তাৰমানে হাতখন এনেকৈ ৰাখিব লাগিব। আৰু এতিয়া যদি চামুচ লৈ খাওঁ নহ'ব নহ'ব নে কি কয়? তাৰমানে হাতখন আমি পিছ চাইডে এনেকৈ ৰাখিব লাগিব, আৰু যদি হাতখন আগলৈ আহে তেতিয়াহ'লে এনে এনেকৈ কেঞ্চেল খাই বাৰু, এনেকৈ চেলেকি কুকুৰে খায়। তো নর্মেলি যদি করো চ্যালেঞ্জটো কি হব, নর্মেল মানে যেনেকৈ খাও তেনেকৈ খালে চ্যালেঞ্জ নহব, গতিকে অলপমান বেলেগ করে এটা নিয়ম উলিয়াইছো। না এটো হয় তার মানে যদি মানে সঁচা কথা টু বি অনেস্ট, যে যদি নর্মেলি সামোসেৰে খোৱা কৰিলো হয় মই জিকিলো হয়, কারণ মই জানো যে মই ঘপ ঘপ খাই দিলো হয় একেবারে। আৰু এটা কথা, মেগীখিনি খুব গৰম, একদম ধোঁয়া ওলাই আছে, আপোনালোকে দেখিছেনে? ই ধোঁয়া যে নেদেখে আৰু, গতিকে মানে পুৰা গৰম হয়। আৰু গৰম মেগীখিনি কোনে আগতীয়াকৈ খাব পাৰিব, কাৰণ এখন টিছু দিছো মুখখন মুচিব লাগিব, দাড়ি চাড়ি গোটেই লাগি যাব। ক্যা ভাই সাহেব, ক্যা ক্যা কৰনা পড়তা হে। তো এতিয়া আমি কি কি রিকোয়েস্ট করে অকমান এক সেকেন্ড ফ্রেমটো অকমান মিলাই লওয়া নেকি, অকমান এনেকে এফালে আহি যাওয়া তুমি। ওকে নেকি? ঠিক আছে ঠিক আছে ঠিক আছে। ওকে, এতিয়া আমি ভিডিওটো আৰম্ভ কৰিম। আৰু হাতখনৰ ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু, এইটো কিন্তু মই কৰিব নাই হসাকে, দে মই কৰিব নাই এইটো প্ৰথমবাৰ, গতিকে এতিয়া আমি আৰম্ভ কৰিম। স্টপৱাচটো লুৱা কিমান লাগিব? অবিয়াসলি লাগিব। নহয় এটা কাম কৰো নে কি, কাৰ আগে খাই শেষ হয় আৰু, এইটোৱে চেলেঞ্জ। সেইটোৱে, কিন্তু টাইমটো কিমান লাগে, টাইমটো লাগে ন সেইটো কাৰণে। ঠিক কথা কৈছা। স্টপৱাচ ৰেডি হৈ গ'ল, সন্মুখত থৈ লৈছো, সন্মুখত থৈ লৈছো, হাতখন পিছলে দি হাত, ও হো হো, সৰি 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 সৰি, টিছু লৈ কি লাভ, থৈ না আমি মুচিব পাৰিম, টিছু হাতে পাৰি না, মুচিব পাৰিবা যদি তুমি বিচাৰা, কাৰণ তো দাড়ি আছে তো, টিছুখনো কি হাতেৰে ল'ব নোৱাৰো নেকি? মহামেগী দুপেকেট লৈছো আমি, কাৰণ বেছিকে খোৱা চেলেঞ্জ নহয় এইটো, কোনে আগতে খাই শেষ কৰিব পাৰে সেইটোহে চেলেঞ্জ, গতিকে বেছিকে খোৱা চেলেঞ্জ কৰিলে মই এওঁৰ লগত এনেও জিকিব নোৱাৰো, গতিকে মানস আৰু তোমাকে লগাব লাগিব। নাই মেগীত মানসে ইমান নাখাব, গাহৰি খাব। ঠিক আছে, বাকীখিনি বাদ দিছো বাৰু, এতিয়া আমি আগবাঢ়ো ফুড চেলেঞ্জটোলৈ। আৰু মই দুঃখিত আকৌ কামোৰ দিছো, মোক কনফাৰ্ম কৰি কোৱা যে টিছুখন কেনেকে ব্যৱহাৰ কৰিম, মানে যে খাম এনেকে এনেকে মুখখন দি মুচিব পাৰিনে নাই? মুচিবা বাৰু, হাতেৰে মুচিবা, মুচি আকৌ এনেকে খাব পাৰি, কিন্তু খোৱাৰ সময়ত কিন্তু হাতখন পিছফালে থাকিলে নহব, সৰি মানে পিছফালে থাকিবই লাগিব, মই নিজে কনফিউজ কৰি দিছো, গতিকে ঠিক আছে বাৰু, বেছি দেৰি নকৰো ন, বেছি দেৰি নকৰো, এতিয়া ষ্টপৱাচটো আৰম্ভ কৰি দিয়া। অ'কে, ওৱান টু থ্ৰী গ' মা কচোন, এইটো কেনেকুৱা লাগিছে চোন, আজি জিকিব লাগিব, আজি মই হাৰিলো, গৰম মই পাৰা নাই ভাই, গৰম বন্ধু হ'ল, তোমাৰ ওলোৱাই নাই তাতে, বহুত দিগদাৰ, প্লেটটো অ' সৰি হাতটো আহি গৈছিল মোৰ, মই চচ লাগিছিল অলপ, ন
क्या की कोना है सर मैं बार दिन मालूम हूँ भाई सर तुम्हें कपूर सारे दिनांक पुष्कर का होता है मुझे गिजु करा बोली कुछ से भाल के साइल लगा दे गिजु फिर जो मैं नोकरू बहुत बहुत धन्यवाद भविष्य भल कूक हम पार बंधु जिकि गलो शुभे जना मैं बहुत बहुत धन्यवाद अपना धन्यवाद जाना कि मैं कह गेजू कर दादा गेजु गेजु दादा गेजु गेजु जिके ना मैं ओ सरी स्टप स्टम रखा पहरी गुस এটা কথা বুঝি পালো এর লগত আর ফুড চ্যালেঞ্জ মই করিলে নহয় আজি মই এটা সময় হারিম বলি ভাবিছিল মই প্রথম ভিডিওটো চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছো আৰু আমাক এনে ধৰণে উৎসাহিত কৰি যাব আৰু কমেন্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব যে আপোনালোকে আমাৰ পৰা কি ধৰণৰ ভিডিও চাব বিচাৰে আপোনালোকৰ প্ৰত্যেকজনৰে এটা এটা কমেন্টৰ মূল্য আমি দিও আৰু সেই ধৰণে ভিডিওসমূহ আমি আপোনালোকলৈ আগবঢ়াম আৰু এটা বস্তু কব যে মানে নরমেলি এটা যেনেকে আজিয়ে যেনেকে মেগি চ্যালেঞ্জটো আমি কৰিলো যে হাত নলগাকৈ খালো মানে আৰু এনেকে যাতে টিসু টিসু নলগাও তুমি নিছো নেকি টিসু মাজত মন নললো গটিকে এবাৰ কিন্তু মই এটো হয় যদি মই কোনোবা গেজু কৰা বুলি কাম হাতটো এনেকে আহি গৈছিল মানে এটো হাতটো গেজু নহয় এটো হাত এনেকে থাকিলেও তো খাবটো এনেকেই লাগিব ন এটো অকমান বাৰু মই মিছেগৰে হৈছে বাৰু জিকি নহয় গটিকে টান কৰি দিওক মানে যাতে ফুড চ্যালেঞ্জটো এক্স্যাক্টলি আর বহুত বেশি খোৱাটো মই মানে বেশি প্রিফার কিও নাই করা কারণ মানে অস্বাস্থ্যকর মানে কারণ এটা এশ মম চ্যালেঞ্জ এটা কি চ্যালেঞ্জ হল কেতিয়াবা করিম কিন্তু তোমার লগত নকৰো কারণ নোৱাৰিম নহয় সেইটো নোৱাৰিম বুলি কোৱা নাই পাৰিব পাৰা কিন্তু মানে এটা ধৰা পঞ্চাশটা মম চ্যালেঞ্জ কৰিছো পঞ্চাশটা মম নোৱাৰো চাগে কিন্তু বেশি মম মই খাই দিম তাৰমানে গতিকে এনেকুৱা এটা চ্যালেঞ্জ কৰিম যত কম কোৱান্টিটি টাইমৰ লগত খেল ঠিক আছে তো আজিলে ধন্যবাদ জনাইছো আৰু যদি আজিৰ এই ভিডিওটো আপোনালোকে চাই ভাল পালে তেতিয়া হলে আমাৰ এই ইউটিউব চেনেলটো লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু এটা মই লাষ্ট কথা দেখো আকৌ কামৰ দিছো তোমাৰ দৰ্শকসকলক যে যদি আপোনালোকে ভিডিওটো চাইছে যদি ভাল পাইছে চেনেলটো সাবস্ক্রাইব কৰিব ভাইসা বিনা সাবস্ক্রাইব কি আপ লোক দেখ কে চলে যাতে হো ৰোনাই আ যাতা হে নহয় মানে কথাটো কি হয় যে সাবস্ক্রাইব কৰি দিব না কেই যায় ফ্রি হয় সাবস্ক্রিপশন পয়সা নালাগে তো সাবস্ক্রাইব কৰি দিব মানে গৰীব টাইপ মানে কেনেবা কান্দিব লগা হৈছে মানে ওকে গাইস এতিয়া হলে আজি ভিডিওটোৰ পৰা আমি ইমানতে বিদায় লৈছো।